নমস্কাৰ গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা বিতং খবৰ আজমলৰ কুৰবানী সম্পৰ্ক মন্তব্যক লৈ ৰাজ্যত অব্যাহত আছে প্ৰতিক্ৰিয়া একাংশই আজমলৰ মন্তব্য সমৰ্থন কৰাৰ বিপৰীতে আন একাংশই দিছে আজমল বিৰোধী শ্লোগান ইয়াৰ মাজতেই টুংগত উঠিছে আজমল আৰু কমলাক্ষৰ বাকযুদ্ধ তো ইয়ে কুৰবানী কে টাইম পে গায় কা কাটনা আমাৰ ইয়া কোই জৰুৰী নাই হে কুৰবানীক লৈ গৰম ৰাজনীতি আজমলৰ কুৰবানী নীতিৰ আহ্বানক লৈ খুদ জকি উঠিছে একাংশ ইছলামী নেতা মাতকাছৰৰ ভেকামাৰীত আজমল বিৰোধী শ্লোগান বদরুদ্দিন আজমলৰ কি মুছলমান সকলে ঠিকা লৈছে নেকি যে আই মুছলমান সকলক লৈ বারে বারে তিনিবার কি রাজনীতি চলাই আছে অসমত মুছলমান বিলাকক বিভ্রান্ত সৃষ্টি করেছে বদরুদ্দিন আজমলে আজমলৰ কুৰবানী আৰু গোমাংখ মন্তব্যত উভতি উঠিছে কংগ্ৰেছেও পিছে বৃহস্পতিবাৰে আজমলে পুনৰ স্পষ্ট কৰি দিলে কংগ্ৰেছে ৰাজনৈতিক কাৰণত বিৰোধ কৰিবই কিন্তু মই চৰকাৰ নহয় মই প্ৰস্তাৱহে দিছো আমাৰ ইছলামিক ধৰ্মৰ কোনো আমি ফটোৱা দিয়া নাই মই এপিল জনাইছো বোলো ভাই গৰু মাংস খোৱাটো কোনো বাধ্যতা নহয় আৰু 500টা জানোৱাৰ আছে যিটো খালে আমাৰ দেশৰ ভাই ভনীসকলৰ মনত হাৰ্ট নহয় কংগ্ৰেছক আক্ৰমণ কৰিবলৈ গৈ আজমলে কংগ্ৰেছী বিধায়ক কমলাক্ষ দেই পুৰকায়স্থক কটাক্ষ কৰি ক'লে নিজক চেকুলাৰ কৰে কমলাক্ষৰে লুকাই লুকাই গৰুৰ মাংস খায় নেকি এইটো মই নাজানো আজমলৰ এনে মন্তব্য টিঙি তোলা হৈ বিধায়ক কমলাক্ষই দিছে আজমলৰ বিৰুদ্ধে মানসিক গোচৰ ধৰাৰ হুংকাৰ আমি ধিক্ষাৰ জনাইছো আৰু আজি আমি কৈ আছো যে আমি আমাৰ বদ্ৰুদ্দিন চাহাবৰ গেছত আমি ডিফৰ্মেশ্যন কেছ লৈ যাম ইফালে যি সময়ত আজমলৰ কুৰবানী মন্তব্যৰ বিৰুদ্ধে ৰাজ্যত প্ৰতিক্ৰিয়া অব্যাহত আছে সেই সময়ত নামাৰহাটৰ হাতীধৰা জামে মছজিদ পৰিচালনা সমিতিয়েও ইছলাম ধৰ্মাৱলম্বী লোকলৈ জনালে গৰু কুৰবানী নিদিয়াৰ আহ্বান ৰাজ্যৰ আইন মানি চলাটো প্ৰতিগৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ দায়িত্ব বুলিও মন্তব্য কৰিলে হাতীধৰা জামে মছজিদ পৰিচালনা সমিতি কনাই দেশত যদি কোনো আইন প্ৰণয়ন কৰিছে সেইটো মানি লোৱাটো আমাৰ কাৰণে ৱাজিব ৱাজিব অৰ্থ জৰুৰী কৰ্তব্য সেইটো আমি মানিবই লাগে বিজু কুমাৰ ডেকাৰ সহযোগত ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সম্প্ৰসাৰিত হ'ব ৰাজধানী ক্ষেত্ৰ জাগীৰোড পলাশবাৰী উত্তৰ গুৱাহাটীলৈ সম্প্ৰসাৰণ কৰা হ'ব ৰাজধানী ক্ষেত্ৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জাগীৰোডৰ কাগজ কলৰ ভূমিলৈ সম্প্ৰসাৰিত হ'ব ৰাজধানী ক্ষেত্ৰ মহানগৰীৰ পৰা 8 লেনযুক্ত পথ হ'ব জাগীৰোডলৈ পলাশবাৰীলৈও হ'ব 8 লেনযুক্ত পথ ছিংগাপুৰৰ সৈতে এই সন্দৰ্ভত হৈছে আলোচনা সম্প্ৰসাৰণ কৰা হ'ব ৰাজধানী ক্ষেত্ৰ জাগীৰোড পলাশবাৰী উত্তৰ গুৱাহাটীলৈ সম্প্ৰসাৰণ কৰা হ'ব ৰাজধানী ক্ষেত্ৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জাগীৰোডৰ কাগজ কলৰ ভূমিলৈ সম্প্ৰসাৰিত হ'ব ৰাজধানী ক্ষেত্ৰ মহানগৰীৰ পৰা 8 লেনযুক্ত পথ হ'ব জাগীৰোডলৈ পলাশবাৰীলৈও হ'ব 8 লেনযুক্ত পথ ছিংগাপুৰৰ সৈতে এই সন্দৰ্ভত কৰা হৈছে আলোচনা জাগীৰোড আৰু কাছাৰ পেপাৰ মিল দুটা অধিগ্ৰহণ কৰিবলৈ যাওঁতে ৰাজ্য চৰকাৰে সৰ্বমুঠ 810 কোটি টকা ব্যয় কৰে আৰু সেই 810 কোটি টকাৰ ভিতৰতে জাগীৰোড পেপাৰ মিল আৰু কাছাৰ পেপাৰ মিলৰ কৰ্মচাৰীসকলৰ যি পাবলগীয়া দৰমহা আছিল পেঞ্চন আছিল গ্ৰেচুইটি আছিল এই আটাইবোৰ আজি আমি আনুষ্ঠানিকভাৱে উভতাই দিছোঁ ইয়াৰ লগতে জাগীৰোড আৰু কাছাৰ পেপাৰ মিলৰ কৰ্মচাৰীসকলে ভৱিষ্যতেও যাতে এটা সামাজিক সুৰক্ষা পাব পাৰে তাৰ বাবে আমি 25 কোটি টকা ব্যয়েৰে এটা ন্যাস গঠনৰ সিদ্ধান্ত লৈছোঁ যাৰ সুদৰ টকাৰে ভৱিষ্যতেও কৰ্মচাৰীসকলৰ বিভিন্ন বিপদ আপদৰ সময়ত যাতে চৰকাৰে নিৰন্তৰভাৱে তেওঁলোকক সহায় কৰি থাকিব পাৰে কাছাৰ পেপাৰ মিলটো আমি কাছাৰ পেপাৰ মিল হিচাপে ইয়াক আকৌ নতুনকৈ চলোৱাৰ বাবে আমি প্ৰচেষ্টা কৰিম ব্যক্তিগত খণ্ডই হওক যৌথ খণ্ডই হওক তাৰ বিষয়ে আমি চিন্তা চৰ্চা কৰি আছোঁ জাগীৰোড পেপাৰ মিলৰ যিটো চৌহদ সেই চৌহদলৈ ৰাজধানী আমাৰ ৰাজ্যৰ ৰাজধানী ক্ষেত্ৰ সম্প্ৰসাৰিত হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী দলং আৰু পলাশবাৰী শুৱালকুছিৰ দলঙে গুৱাহাটীক উত্তৰ পাৰলৈ লৈ যাব জাগীৰোডৰ পৰা গুৱাহাটীলৈ 8 লেনযুক্ত ৰাস্তা এটা আমি বনাব খুজিছোঁ যাৰ জৰিয়তে গুৱাহাটীক জাগীৰোড ৰহালৈকে সম্প্ৰসাৰণ কৰিব আৰু পলাশবাৰীলৈকেও আমি বিশেষকৈ পলাশবাৰী অঞ্চললৈকেও আমি ৰাজধানী ৰাজ্যৰ ৰাজধানী ক্ষেত্ৰ আমি
ফিজিক্যালি সম্প্রসারণ করব খুঁজছো, কৰবাত হয়তো বিধানসভা যাব, কৰবাত হয়তো সচিবালয় যাব, সময়ৰ লগত সময় লাগিব, 10 বছৰৰ পরিকল্পনা। কিন্তু এই দিশত আমি ইতিমধ্যে কাম আরম্ভ করছো। সিঙ্গাপুর সরকারের লগত যে আমার ক্যাপিটাল টেরিটরির কারণে যে মাস্টার প্ল্যান বনার কারণে আমার বুঝাবুঝি হয়েছে, তাতে এই গোটেই দিকবিলাক সামরি লব। খিলঞ্জীয়া কোন? গড়িয়ামৰীয়াসকলক খিলঞ্জীয়া স্বীকৃতি প্ৰদানৰ পিছতে এতিয়া এই প্ৰসংগক লৈ সৃষ্টি হৈছে বিতৰ্কৰ। একাংশৰ মতে এয়া প্ৰাপ্য সন্মান, আন একাংশৰ মতে ভোট বেংকৰ ৰাজনীতি। খিলঞ্জীয়া কোন? অসমতো খিলঞ্জীয়াৰ সংজ্ঞাটো নালাগে নহয়। আমি আহোম, কছাৰী, মৰাণ, মটক, আমিয়ে খিলঞ্জীয়াৰ সংজ্ঞা এটা কিয় লাগে? আইনৰ কাৰণে সংজ্ঞা লাগে, কিন্তু অসমৰ খিলঞ্জীয়া কোন বুলি সংজ্ঞা বিচাৰি আমি বিষয়টো কমপ্লিকেটেড কৰি আছোঁ। এক অংশক বাদ দিলে আমি সকলোৱে খিলঞ্জীয়া, মৰাণ, মটক, আহোম, কোচ, কলিতা, আমিয়ে খিলঞ্জীয়া। বিধানসভাৰ অধ্যক্ষই ক'লে, খিলঞ্জীয়াক দুটা নামত কোৱা হয়। এটাটো হ'ল জীৱনত সবতকৈ আগত আছিলে তেওঁলোকক ভূমিপুত্ৰ খিলঞ্জীয়া, জনজাতিসকলক তেনেকুৱা ধৰণৰ কোৱা হয়। বাকীখিনি খিলঞ্জীয়া মানে অসমৰ মানুহ হয়, সেইটোতো ডিনাই কৰিব নোৱাৰি। আজি মুখ্যমন্ত্ৰীয়ে যিটো ঘোষণা কৰিছে, আজিলৈকে সংজ্ঞাবদ্ধ হোৱা নাছিল অসমৰ খিলঞ্জীয়াৰ। অসমীয়াৰ সংজ্ঞা তুলি ধৰিবলৈ বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ প্ৰণৱ গগৈয়ে বহু চেষ্টা কৰিছিল, পিছে কাৰ্যকৰী হৈ নুঠিল। গড়িয়ামৰীয়াসকলক খিলঞ্জীয়া স্বীকৃতি দিয়াৰ পিছত উৎফুল্লিত হৈ পৰিছে গড়িয়ামৰীয়া লোকসকল। মুখ্যমন্ত্ৰীক এনে সিদ্ধান্তৰ বাবে ধন্যবাদ দিছে গড়িয়ামৰীয়া সংগঠনসমূহে। এই ঐতিহাসিক বলিষ্ঠ সিদ্ধান্তক আজি আমি বৰপেটা জিলাৰ গড়িয়া গাঁও উন্নয়ন সমিতিয়ে অসমৰ বাহাদুৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি নতহিৰে শ্ৰদ্ধা জনাইছোঁ। আজি এই সিদ্ধান্ত, যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে, এই সিদ্ধান্ত যাতে কাৰ্যকৰী কৰিব পাৰে তাৰ কাৰণে আমি আমাৰ মুখ্যমন্ত্ৰীদেৱক আমি অনুৰোধ কৰিম। পিছে খিলঞ্জীয়াৰ স্বীকৃতিৰ প্ৰতিক্ৰিয়া এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাই খিলঞ্জীয়া বিষয়টোৱে অসাংবিধানিক বুলি কৈ ই মুছলমান সমাজক ভাগ ভাগ কৰাৰ চক্ৰান্ত বুলিহে আখ্যা দিলে। ইফালে চৰকাৰৰ খিলঞ্জীয়াৰ স্বীকৃতি প্ৰদানৰ সিদ্ধান্ত ভোট বেংকৰ ৰাজনীতি বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অসম জাতীয় পৰিষদে। যিকেইটা জনগোষ্ঠীৰ কথা কৈছে, সেইকেইটা খিলঞ্জীয়া জনগোষ্ঠী বুলি সকলোৱে জানে, এইটো নতুনত্ব নাই। কেৱল মাত্ৰ নিৰ্বাচনী অংকতে এই কাম কৰিছে। খিলঞ্জীয়া মুছলমানসকলৰ নাম চৰকাৰে ল'ব পাৰিলে, কিন্তু অসমৰ খিলঞ্জীয়া সমগ্ৰ মানুহৰ সংজ্ঞা আজিলৈকে কিয় দিব পৰা নাই? এই সমগ্ৰ প্ৰক্ৰিয়াটোক লৈ যে এটা ৰাজনীতি কৰিব খুজিছে সেইটো স্পষ্ট। বিভাজনৰ যোগেদি অতদিনে তেওঁলোকে ৰাজনীতিৰ বৈতৰণী পাৰ হৈ আহিছিল, সেই সময়ৰ অৱসান হোৱা দেখিবলৈ পায়। এইবাৰ যিহেতু তেওঁলোকক মুছলমানৰ ভোট লাগে, সেইকাৰণে মুছলমানৰ মানুহৰ মাজতো বিভাজন আনিছে। বিজু কুমাৰ ডেকাৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কিছুদিনৰ পিছতে কংগ্ৰেছতকৈ ইউ ডি এফৰ এম এল এৰ সংখ্যাহে অধিক হ'ব, কিয়নো কংগ্ৰেছৰ 5ৰ পৰা 6জন এম এল এ যোগ দিব এ আই ইউ ডি এফত। সেই কথা ইমান দিনে প্ৰায় গোপনে আছিল, কিন্তু আজি ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে আনুষ্ঠানিকভাৱে কৈ দিলে এই কথা। কংগ্ৰেছ নাইকিয়া হ'লেও হৈ গ'ল, কংগ্ৰেছ আছে কি? 7জন যদি কংগ্ৰেছৰ এতিয়া বিজেপিৰ লগত থাকে, হিমন্ত বিশ্ব শৰ্মাৰ লগত 5-7জন সিহঁতৰ আমাৰ লগত আছে, এনি টাইম সিহঁতলৈ জইন কৰিব আপোনালোকে দেখি আছে। কংগ্ৰেছৰ বিধায়কসকলে 5-6জন আমাৰ লগত যোগাযোগ আছে। কালিও আমাৰ এক এম এল এ লগত মিটিঙত পাইছে আপোনালোকে। আমাৰ লগত 5-6জন কংগ্ৰেছী বিধায়কৰ বিনা ভয় সিহঁতৰ আমাৰ লগত যোগাযোগ আছে, এনি টাইম সিহঁতৰ আহি যাব। যদি আহি যায় আৰু হেমন্ত দাই যদি আৰু 5-6জন লৈ যায় তে কংগ্ৰেছ থাকিব নেকি? কালি ভূপেন বৰা থাকিব, পইচা লৈ যাব, বেছি হৈ যাব তেনেকৈ, ইনশ্বাল্লাহ একদিন হৈ যাব, বহুত জলদি। আর ভূপেন বড়া আইসার পড়া জিরো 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 লাইন লাগি আছে, যত যায় জিরো, যত যায় জিরো, যত যায় জিরো। এই জিরো বানাবক আপনার মাত মাতি এতিয়া হিরো বানাব নেকি? হিরো বানাব নালাগে,